Hello guys, welcome to my channel Arif Hindustani. To bolo kon pani ahi mor osor paise. Bortoman utha nai kintu uthibo. Karon moi aso bairu ato gorot pani uthibo lagile. To bolo pani dekhu aso apnar lokok. Koto hise pani? Kene ko koi ahise pani? Chob dekhu aisi. Eya sao bolo kon? Eya sao? Aru khowa sao? Matu pani aru pani. Mane ban pani. ৰাতি পোৱালৈকে ইয়ালৈকে পানী অহা নাছিল ৰাতি পুৱা আৰু এতিয়া গধূলি সময় হৈছে আৰু আহি পাইছে পানী এইখিনি এইখিনি পাইছে আহি এইখিনি নাই পোৱা আৰু খোৱা মোৰ বাইদেউহঁতৰ ঘৰ তাতে থাকোঁ মই আৰু ইয়াত আছে পানী আৰু যদি পানী বাঢ়ি যায় কিনে ঘৰত উঠি যায় লাগি যাব মোৰ টানা টানি আৰু ৰাতি পোৱালৈকে যদি আহি যায় পানী তেতিয়াহ'লে কি হ'ব ভিডিঅ' এটা খাম টানি টানি এই নাজানো হে বৰুণ দেৱতাৰ বা কি হৈছে ঘৰত যে ত্ৰিশ চল্লিশ লগত কাজিয়া লাগি উঠছি লাগি কিনে একদম মাথা চাথা গৰম হৈ কিনে তাৰ পানী দি আছে বৰষুণে দি আছে দি আছে দি আছে যি ৰাস্তাত মোটামুটি ডাঙৰ ডাঙৰ গাড়ী চলি আছিল সেই ৰাস্তাত ডাঙৰ ডাঙৰ গাড়ী নহয় এতিয়া নাও চলি আছে নাও সেয়া মই কৈছো বৰুণ দেৱতাক মিনতি কৰি আপুনি সংগ্ৰাম বাদ দিয়ক বৰষুণ উঠাই লওক কাৰণ বানপানীত মানুহ থাকিব পৰা নাই চাৰিওফালে পানী আৰু ক'ত বাকী তেতিয়াহ'লে নহ'লে পানী এনেকৈ যদি বাঢ়ি থাকে আমি যাব লাগিব উটি উটি বৰুণ দেৱতা পানী দিয়া বৰষুণ দিয়া যি কৰা কৰ তিৰিচলীৰ লগত কাজিয়া কৰিব দৰকাৰ নাই পানী চানি বন্ধ কৰি দিয়াৰ চ' এতিয়া আছোঁ মই বাইদেউৰ ঘৰত ইয়াত উঠা নাই পানী বৰ্তমানলৈকে আহিছে কাষ পাইছে বাৰু কিন্তু মোৰ ঘৰত আচল ঘৰত উঠিছে পানী আৰু তাৰে মানুহৰ লাগিছে টানা টানি মানে চব মানুহ ঘৰেৰে পলাব লগা হৈছে বহুত হ'ল ধেমালি বানপানীৰ সময় যি গতিকে ইজনে সিজনে সহায় কৰক মানুহে ইজনে সিজনক উদ্ধাৰ কৰক আৰু সকলোৱে বানপানীৰ পৰা ৰক্ষা পৰক এইটোৱে কামনা কৰিলোঁ আৰু বৰ্তমানতো যি অৱস্থা নে ৰাতিপুৱা লাগি মোৰো টানা টানি লাগে তাৰো গেৰাণ্টি নাই তো সেইকাৰণে আপোনালোকে ইজনে সিজনক সহায় কৰি কিনে ইজনে সিজনৰ মাজৰ সাৰথি হওক আৰু কি কৰিবি আৰু এই বানপানীৰ প্ৰাকৃতিক দুৰ্যোগত ইজনে সিজনৰ যদি সহায় সহযোগিতা নকৰে তেতিয়াহ'লে কৰা মানুহ আৰু তৃতীয়জন নাই বৰুণ দেৱতাই পানী দিছে আৰু সমগ্ৰ ৰাইজে সমগ্ৰ পৃথিৱীৰ মানুহে ইয়াৰ ভোগদান পাইছে তেওঁ কাজিয়া লাগিছে তিৰিচলীৰ লগত কিবা আৰু জ্বলাইছে আমি উৰক তো বৰুণ দেৱতাকো অলপমান পূজা প্ৰাৰ্থনা কৰ যাতে আৰু বৰষুণ নেদে আৰু সকলোকে এতিয়া নমস্কাৰ বাই বাই জনাই এইখিনিতে মোৰ ভিডিঅ'টোৰ আজি অন্ত পেলাইছে যদি মোৰ ভিডিঅ'টো ভাল লাগিছে কি কৰিব লাগিব লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব এইটো ক'বই নালাগে কৰি দিয়ক আৰু থেংক ইউ